Hello guys, মই আইছো এতিয়া বঙাল মুরর আপনার কৃষ্ণগুরু জি ধর্ম আছে তো এই ধর্ম আজি ইয়াতে অনুষ্ঠান আছে তো অনুষ্ঠানত যাম এতিয়া কিছু অনুষ্ঠানৰ পাই যেতু আমাক নিমন্ত্রণ দিছে তো নিমন্ত্রণ রক্ষা কৰি আহিম এতিয়া তো তারে কিছু পরিবেশ মই আপনালোকক দেখুৱাই আছো চাই ৰাখিব ভিডিওটোত ইয়া কালাগুৰ দুলহুলা আৰু ইয়া কালাগুৰ এইটো মন্দির দেখিছে সুন্দর মন্দির এটা আৰু ইয়া নলবাৰীৰ পৰা কুমারকুছি যেটো পথ আছে তো ইয়া পথৰ ইয়া দেখিছে পরিবেশ নতুনকৈ রাস্তাটো বনাইছে ইয়া চাওক কি সুন্দর পরিবেশ আৰু ইয়া কালাগ হায়ার সেকেন্ডারি ফিল্ড এইখন দেখিছে এইখন ষ্টেডিয়াম হিসাবে বনাইছে ইয়া আৰু এইখন বৰবাগ কালাগ হায়ার সেকেন্ডারি স্কুল কালাক আঠখলা চক এইটো এইফালে গ'লে বগল চক এইফালেও বগল চক এইফালে কমারকুছি চক আৰু পিছফালে আপোনাৰ বৰবৰী ও আমি আমাৰ এই গন্তব্যস্থলী আহি পালোঁ এয়া দেখিছে মন্দিৰ তো আমি ইয়াতে ৰখিম আৰু ইয়াৰ পৰিৱেশ দেখুৱাম আপোনাক আপনার
ৰাতিপুৱা 4 বজাৰ পৰা পৰ্বত ফেৰি আৰম্ভ হৈছে 5 বজাত ভাগৱত প্ৰদক্ষিণ আৰম্ভ হৈছে 6 বজাৰ পৰা কৃষ্ণগুৰু অখণ্ড এখনা কীৰ্তন চলি আছে আৰু সামৰণি কৰিব গধূলি হয় আৰু আমাৰ চাপৰটো নাম কি সম্পূৰ্ণ চাপৰ বৰভাগ ভ্ৰমণ বং কিমান টকা ক'লে আপোনালোকে আজি কিমান